এই ভিডিওটো থকা সকলো ৱৰ্ড আৰু কেৰেক্টাৰ কেৱল এণ্টাৰটেইনমেণ্টৰ বাবে, ইয়াক বেছি চিৰিয়াছলি কৰি নল'ব। আৰু গানটো শুনাৰ পিছত মোৰ কাষত বহি থকা বুঢ়াটো নহয় মোৰ ফালে ফুকলো ঘূৰাই মুখখন একে বান্দৰটোৰ নিচিনা কৰি দিবলৈ ধৰিলে। আৰু যেতিয়া বুঢ়াটোৰ লগৰটো ক'লে আছে আজিকালি নৱপ্ৰজন্মবোৰে ধৰক অসমীয়া তেজবোৰ খুৰি খুৰি খাইছে, আৰু মই যেতিয়া লগতে বুঢ়াটোক বুজাই দিলো এইখন হৈছে পৰিৱৰ্তনকাৰী অসমীয়া চোৱা পৰিৱৰ্তন হ'ব আৰু কেনেকে মই কোৱাৰ পিছত বুঢ়া বুজি পাই গ'ল। আজি আমি কথা পাতি পৰিৱৰ্তনৰ কাষত পৰা কেইটামান গান। বৰ্তমান অসমে হিন্দী গানৰ মজা অসমীয়া গানতে ল'ব পৰা হ'ল। অসমীয়া গানৰ যোগাসন মানে এইকেইটা কৰিলে কি কি পৰিৱৰ্তন হ'ব আপোনালোকে হয়তো নিশ্চয় গম পায়। তোমালোকতে নাচাই নুনু পুনু কিতা লোকে বহি তুমি যে কৈছা লালা মই সিহঁতেও কৈছে লালা মই মানে মোৰ সন্দেহ কালে মনত পৰিছে। যিটো আকৃতিলৈ এণ্টি মাৰিছে নে চা ছোৱালীজনী ভাগ্য ভাল আছিলে বাউকে বেহুজ হোৱা নাই আৰু তোৰ নিজৰ চেহেৰাটো এবাৰ আইনাত চাই লৈ নিজেই ভয় খাই যাব আৰু তই যদি এইটোৰ ওপৰত নাৰী শক্তি হাতত পৰা নহয় ভাল লাগে লাইক কৰিবা কমেন্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা যদি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহলে ছাবস্ক্রাইব কৰি ল'বা মোৰ বাবে তুমি শিৰণ তুমি।